এবাৰ কাজলৰ SSLC পৰীক্ষাৰ্থীৰ প্ৰতিবাদ বাকী থকা পৰীক্ষা নবহাৰ হুংকাৰ অনুষ্ঠিত হোৱা পৰীক্ষাৰ মূল্যায়নৰ ভিত্তিতে ফলাফল দিয়ক এনে ধৰণে প্ৰতিবাদী কাৰ্যসূচী আজি ৰূপায়ণ কৰা হৈছে SEBAৰ কাজলত আজি যিটো আপোনাৰ ভাগ আছে অসমীয়া পৰীক্ষাৰ দিন 1 এপ্ৰিলত ঘোষণা কৰা হৈছে পুনৰ অনুষ্ঠিত হ'ব কিন্তু এতিয়া বাকী থকা পৰীক্ষাসমূহত নবহাৰ হুংকাৰ দিছে পৰীক্ষাৰ্থীসকলে বাৰে বাৰে বিসংগতি বাৰে বাৰে এনেধৰণৰ বিতৰ্কৰ বৰ্তত SEBA সোমাই পৰিছে ইটো সিটো বিসংগতি পিছত এতিয়া উত্তিষ্ঠ হৈ পৰিছে এইসকল পৰীক্ষাৰ্থী প্ৰতিবাদত বহিবলগীয়া হৈছে এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া এইসকল পৰীক্ষাৰ্থী বাকী থকা পৰীক্ষা নবহাৰ তেওঁলোকে হুংকাৰ দিছে অনুষ্ঠিত হোৱা যিসমূহ পৰীক্ষা হৈ গ'ল সেইসমূহৰ ভিতৰতে মূল্যায়নৰ পিছতেই ফলাফল দিবলৈ এনেদৰে অনুৰোধ জনায় প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে একাংশ পৰীক্ষাৰ্থীয়ে মানিলো সায়েন্সৰ পেপাৰ লিক হ'ল আমি ধুনীয়াকৈ আছো ঠিক আছে এটা এক্সাম তাৰপিছত চি আই ডি লগাৰ পিছতো এতিয়া চায়েন্স এছএমএছৰ আমি কি বিলিভ কৰিম যে ইলেক্টিভ ছাবজেক্টৰ পেপাৰ লিক নহয় আমাৰতো মেণ্টেল হয় ঘৰৰ পৰা আমাক গালি দিব পঢ়া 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 স্কুলৰ পৰা ভাল ৰিজাল্ট নানিলে আমাক ক'ব কিন্তু চাওক এতিয়া চায়েন্সৰ এক্সাম 30 কৰিলে এছএমএছৰ এক্সাম 1 তাৰিখে এদিনত আমি কোন চাহ পঢ়িম কি পঢ়িম সবচাই আমি প্ৰেচাৰ ল'ব নোৱাৰো এতিয়া আমাৰ খালী ছাত্ৰ ছাত্ৰীৰ এটাই মান্তি আমি যিমান কেইটা এক্সাম দিছোঁ সেই এক্সামত আমাক পাছ কৰাওক আমি আৰু এক্সাম নিদিওঁ আৰু এনেদৰে প্ৰতিবাদী কাৰ্যসূচী সকল পৰীক্ষাৰ্থীৰ আনহাতে এক বিগ ব্ৰেকিং নিউজ আহি পৰিছে লখিমপুৰৰ পানীগাঁও থানাৰ অচি তলব কৰিছে চি আই ডিয়ে পলাশ ৰঞ্জন দাসক তলব চি আই ডিৰ লখিমপুৰ সদৰ থানাৰ উপস্থিত আৰক্ষী বিষয়াজন পানীগাঁও থানাতে ৰাখিছে লুইট খাবলৈৰ প্ৰশ্ন কাকত এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ আমি জনাওঁ লখিমপুৰৰ পানীগাঁও থানাৰ অচি তলব কৰিছে চি আই ডিয়ে পলাশ ৰঞ্জন দাসক তলব চি আই ডিৰ লখিমপুৰ সদৰ থানাত উপস্থিত আৰক্ষী বিষয়াজন পানীগাঁও থানাতে ৰাখিছে লুইট খাবলৈৰ প্ৰশ্ন কাকত যিটো প্ৰশ্ন যিটো কেন্দ্ৰৰ পৰা ইতিমধ্যেই এই প্ৰশ্নকাকত ফাদিল হৈছে সেই কেন্দ্ৰটোৰ ইনচাৰ্জৰ পিছত জেৰা কৰাৰ পিছতেই এইসমূহ তথ্য পোহৰলৈ আহিছে য'ত বিজ্ঞানৰ পিছত এতিয়া অসমীয়া আৰু প্ৰশ্নকাকত ফাদিলৰ পিছত এতিয়া পুনৰ স্থগিত হৈ পৰিছে দুটাকৈ পৰীক্ষা সময়সূচী ঘোষণা কৰা হৈছে কিন্তু এই মুহূৰ্তত আমি জনাইছোঁ যে পানীগাঁও থানাতে ৰখা লুইট খাবলৈৰ প্ৰশ্নকাকত কেনেদৰে আচলতে ফাদিল হ'ল তাক লৈ এতিয়া চি আই ডিয়ে তলব কৰিছে লখিমপুৰৰ পানীগাঁও থানাৰ অচিক পলাশ ৰঞ্জন দাসক তলব চি আই ডিৰ লখিমপুৰ সদৰ থানাত উপস্থিত হৈছে আৰক্ষী বিষয়াজন পানীগাঁও থানাতে ৰখা হৈছিল লুইট খাবলৈৰ প্ৰশ্ন কাকত প্ৰশ্নকাকত ফাদিল প্ৰসংগত গ্ৰেপ্তাৰ আন তিনি অভিযুক্ত প্ৰশ্নকাকত ফাদিলত শিক্ষক কৰ্মচাৰী নহয় পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰী আছিল জড়িত এইবাৰ চি আই ডিৰ জালত পৰিছে গোগামুখৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰী জান শইকীয়া আনহাতে প্ৰশ্নকাকত ফাদিলত লখিমপুৰৰ পৰা আন এজন অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে দফলাকোটা জনজাতি হাইস্কুলৰ শিক্ষক প্ৰসন্ন দাসক গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে চি আই ডিয়ে কুমুদ ৰাজখোৱা শিক্ষকতা কৰা স্কুলৰ শিক্ষক প্ৰসন্ন দাস অৱশ্যে এতিয়াও পলাতক অৱস্থাত আছে অন্যতম মাষ্টাৰ মাইণ্ড যিগৰাকী পলাতক অৱস্থাত আছিল ইতিমধ্যেই তেওঁ আত্মসমৰ্পণ কৰিছে কুমুদ ৰাজখোৱা আত্মসমৰ্পণ কৰিছে কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে আন তিনি অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে প্ৰশ্নকাকত ফাদিলত কেৱল শিক্ষক কৰ্মচাৰীয়ে নহয় জড়িত আছে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰীও এইবাৰ চি আই ডিৰ জালত পৰিছে গোগামুখৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰী জান শইকীয়া প্ৰশ্নকাকত ফাদিলত লখিমপুৰৰ পৰা আন এজন অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে দফলাকোটা জনজাতি হাইস্কুলৰ শিক্ষক প্ৰসন্ন দাসক গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে চি আই ডিয়ে আৰু ইয়াৰ লগতে সময় হৈছে আফটাৰনুন এক্সপ্ৰেছৰ পৰা এতিয়া বিদায় লোৱাৰ নমস্কাৰ